চৰকাৰী বেচৰকাৰী খণ্ডৰ সমূহ পদত 100% থলুৱাক নিযুক্তি দিয়া আৰু উত্তৰ পূৰ্বাঞ্চলৰ বাবে সুকীয়া নিয়োগনীতি প্ৰণয়নৰ দাবীত অসম জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদে মঙলবাৰে তীব্ৰ প্ৰতিবাদ সাব্যস্ত কৰে। পৰিষদৰ কেইবাশ প্ৰতিবাদী সদস্যই স্থানীয় দীঘলীপুখুৰী পাৰৰ পৰা জিলা উপায়ুক্তৰ কাৰ্যালয়লৈ প্ৰতিবাদী সমদল উলিয়ায়। কাৰ্যসূচী ৰূপায়ণ কৰি যুৱ ছাত্ৰ পৰিষদৰ সদস্যসকলে থলুৱাক বঞ্চিত কৰা নচলিব, 100% থলুৱাক নিযুক্তি দিয়ক, লেণ্ড ফৰ লোকেলছ, জব ফৰ লোকেলছ আদি ধ্বনিৰে চৌদিশ মুখৰিত কৰি তোলে। নিবনুৱাক সংস্থাপনৰ ক্ষেত্ৰত চৰকাৰী খণ্ডত কোনো ধৰণৰ সুচিন্তিত ব্যৱস্থা নাই আৰু ব্যক্তিগত খণ্ডৰ প্ৰতিষ্ঠানসমূহে থলুৱাক বঞ্চিত কৰি আহিছে বুলি অভিযোগ কৰি পৰিষদৰ সভাপতি মনোজ বৰুৱাই কয়, যিখিনি সময়ত অসমৰ লক্ষ লক্ষ নিবনুৱা যুৱক যুৱতীয়ে সংস্থাপনৰ অভাৱত হতাশাগ্ৰস্ত হ'ব লগা হৈছে, সেইখিনি সময়তে ব্যক্তিগত মালিকানাধীন প্ৰতিষ্ঠানসমূহৰ লগতে কেন্দ্ৰীয় অৰ্ধকেন্দ্ৰীয় অনুষ্ঠান প্ৰতিষ্ঠানসমূহতো ধাৰাবাহিকভাৱে বহিৰাগত প্ৰাৰ্থীক যি নিযুক্তি দি অহা হৈছে ইয়াৰ বিৰুদ্ধে আমি অসম জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদে তীব্ৰ প্ৰতিবাদ সাব্যস্ত কৰিছোঁ। আমি স্পষ্ট কৰি দিব বিচাৰিছোঁ যে অসমত কেন্দ্ৰীয় অৰ্ধকেন্দ্ৰীয় অনুষ্ঠান প্ৰতিষ্ঠানসমূহৰ লগতে ব্যক্তিগত মালিকানাধীন প্ৰতিষ্ঠানসমূহৰ লগতে বহুজাতিক কোম্পানীসমূহতো 100% থলুৱা যুৱক যুৱতীৰ নিযুক্তি দিবই লাগিব আৰু এই দাবীত লগতে উত্তৰ পূৰ্বাঞ্চলৰ বাবে সুকীয়া নিয়োগ নীতি প্ৰণয়নৰ দাবীত আমি অসম জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদে আজি এই বিক্ষোভ কাৰ্যসূচী ৰূপায়ণ কৰিছোঁ। আমি চৰকাৰক সকীয়া দিব বিচাৰিছোঁ যে যিখিনি সময়ত অসমৰ নিবনুৱা সমাজ হতাশাগ্ৰস্ত হৈ ক্ষোভিত হ'ব লগা হৈছে, সেইখিনি সময়ত ধাৰাবাহিকভাৱে বহিৰাগত লোকৰ নিযুক্তি প্ৰক্ৰিয়া অবিলম্বে বন্ধ কৰাৰ কাৰণে চৰকাৰে তাৎক্ষণিকভাৱে পদক্ষেপ গ্ৰহণ কৰক আৰু আগন্তুক সময়ছোৱাত এই প্ৰক্ৰিয়া ৰোধ কৰাৰ কাৰণে আমি অসম জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদে প্ৰত্যক্ষভাৱে কাৰ্যসূচী গ্ৰহণ কৰিম। ইতিমধ্যে আমি সমগ্ৰ অসমতে 1,00,000 চৰম পত্ৰ বা দাবী পত্ৰ আমি এই থলুৱা নিযুক্তিৰ দাবীত প্ৰেৰণ কৰাৰ সিদ্ধান্ত গ্ৰহণ কৰিছোঁ। বিভিন্ন অনুষ্ঠান প্ৰতিষ্ঠানসমূহত এই দাবী পত্ৰ প্ৰেৰণ কৰা হ'ব আৰু যিসমূহ প্ৰতিষ্ঠানে এই থলুৱা নিযুক্তিৰ দাবী আওকাণ কৰিব তেখেতসকলে অসমবাসী জনসাধাৰণৰ বিশেষকৈ অসমৰ যুৱ সমাজৰ ক্ষোভক অনুধাৱন নকৰিব, সেইসকলৰ বিৰুদ্ধে প্ৰয়োজন সাপেক্ষে প্ৰতিষ্ঠানসমূহ অচল কৰি দিয়া পৰ্যায়লৈকে আন্দোলনৰ কাৰ্যসূচী গ্ৰহণ কৰিবলৈ আমি অসম জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদ বাধ্য হ'ম। প্ৰতিবাদী কাৰ্যসূচীৰ অন্তত পৰিষদৰ দাবী সম্বলিত স্মাৰক পত্ৰ কামৰূপ মহানগৰ উপায়ুক্তৰ জৰিয়তে ভাৰতবৰ্ষৰ প্ৰধানমন্ত্ৰীলৈ প্ৰেৰণ কৰা হয়। ভিডিঅ' জাৰ্নেলিষ্ট সুশান্ত দাসৰ সৈতে অমৰদীপ গগৈ, চেণ্টিনেল নিউজ, গুৱাহাটী।